আৰ্কেৰ প্ৰিয় কবিতা কোন কাৰ কোন কাৰ নহয় দেখোন কোনো কাৰো মই নহয় তোমাৰ তুমিও নোহোৱা মোৰ বিলাস মাত্ৰ খনিকৰ যদিও বা সাঁচি ৰাখো বুকুত ভাল পোৱাবোৰ বৰষুণো নহয় ডাৱৰৰ নিজৰ বৰষুণ টোপাটোপে সৰি পৰে যেতিয়া হয় জলবিন্দুৰ মিলনত গধুৰ যদিও বা সাগৰত সমাবিষ্ট অযুত নিযুত পানীৰ বিন্দু আকাশত উৰিবলৈ সততে উদ্বাউল সেই সিন্ধু ভাৱ হৈ উৰি যায় বতাহৰ হতে ধৰালৈ আহে মাত্ৰ খনিকৰহে বাবে ফুল ফুল ফুলে হাঁহিলৈ ফুলৰ ডালত দুদিনতে সিও খহি পৰে ৰ'দৰ তাপত পাতৰ কাহিনী যেন দুখৰ মালিতা অহৰহ বৃদ্ধি কৰি প্ৰাণৰ বায়ু ৰাখিবলৈ ধৰি জীৱৰ জীৱন নহয় স্থায়ী পাত সি অকস্মাতে খহি পৰে এৰি ডালৰ মুঠি নহয় কাৰহি তোমাৰ প্ৰেমৰ এই ভোগজৰাতি নোৱাৰা ৰাখিব ধৰি চিৰদিন দিম বুলি খালী হয় কেতিয়াবা যে নোৱাৰা বুজিব প্ৰেমাস্পদ হেৰাই যায় তেওঁকো ধৰি নোৱাৰা ৰাখিব আৰু ৰূপ যৌৱন তাৰ কথা নকবা দেই তিলিকতে সৰি পৰে ৰূপৰ পাহাৰ অলক্ষিতে নিশ্চয় হয় সুদৃঢ় এই শৰীৰ হেৰুৱাই যৌৱন নোৱাৰি হৈব সময়ৰ মক্ষম প্ৰহাৰ নোৱাৰে ৰাখিব ধৰি পৃথিৱীয়ে বেলিৰ পোহৰ পুৱাৰ বেলি ঢলি পৰে ৰাতিৰ বুকুত পোহৰ হ্ৰাস কৰে ৰাতিয়ে মেলি দি আন্ধাৰৰ আচ্ছাদন তৰাকো লুকুৱাই ৰাখিব নোৱাৰে আকাশে পূবৰ আকাশে পুৱা হলেই তৰাকো গ্ৰাস কৰে টোপনিৰ জাল খহি পৰে শব্দৰ আঘাতত শব্দ লয় হয় মহাশূন্যত তেন্তে ভাবি চোৱা কোন কাৰ মই নিজেই নহয় নিজৰ ধন্যবাদ।